মই এগৰাকী দলৰ সাধাৰণ কাৰ্যকৰ্তা, আৰু যদিও মই মন্ত্ৰী, দলৰ একেবাৰে সাধাৰণ কাৰ্যকৰ্তা। দলৰ সিদ্ধান্ত দলৰ শীৰ্ষ নেতৃবৃন্দই লয়। সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, সন্মানীয় দলৰ সভাপতি ডাঙৰীয়া, সন্মানীয় সাংসদ ডাঙৰীয়াই এই ক্ষেত্ৰত সিদ্ধান্ত ল'ব। দলে যাক প্ৰাৰ্থিত্ব দিয়ে আমি তাৰ কাৰণে কষ্ট কৰিম। গতিকে আমাৰ দলত এনেকুৱা কথা নাথাকে। প্ৰাৰ্থিত্ব যেতিয়া প্ৰকাশ পায়, প্ৰাৰ্থিত্বৰ তালিকা যেতিয়া প্ৰকাশ পায়, তেতিয়া সকলো একলগ হৈ যায়। গতিকে মই নাভাবোঁ ইয়াতে কিবা কাজিয়া আছে বা কাজিয়া থাকিব। দলে যিদিনাখন সিদ্ধান্ত ল'ব, বিজেপি দলৰ এইটোৱেই নিয়ম যে দলে সিদ্ধান্ত লোৱাৰ দিনাখনৰ পৰা সকলো একলগ হৈ যায় আৰু একেলগে দলৰ প্ৰাৰ্থীক জিকাবলৈ চেষ্টা কৰে। মই গভীৰভাৱে আশাবাদী আমাৰ এই সমষ্টিটো ভাল ভোটৰ ব্যৱধানত আমি জয়লাভ কৰিম। প্ৰাৰ্থিত্বটো চবেই চবতে দিব, কিন্তু আমি চামগুৰিটো জিকিবলৈ চেষ্টা কৰিম, জিকিবলৈ আমি সকলোকে চেষ্টা কৰিম। কিন্তু বিহালীটো আমাৰ A1 কেটেগৰী ছিট, গতিকে ইয়াততো আমাৰ কিবা হোৱাৰ, বেয়া হোৱাৰ প্ৰশ্নই নাহে। সকলো কাৰ্যকৰ্তাৰ খুব মই আজি উৎফুল্লিত দেখিলোঁ, উৎসাহী দেখিলোঁ, আৰু ইটো মণ্ডলতো গৈ আমি সভা কৰিম, তাতো একেই পৰিৱেশ হয়তো দেখা পাম। আকৌ 10 দিনৰ পাছত ইয়ালৈকে আহিম। ইয়াৰ মই জিলাখনৰ প্ৰশাসনৰ অভিভাৱক মন্ত্ৰীও, গতিকে 3 বছৰত মই প্ৰত্যেক মাহতেই চাগে ইয়ালৈকে আহোঁ। মানুহখিনিৰ লগত মোৰ সহৃদয় এটা গঢ়ি উঠিছে, গতিকে সেইখিনি মিলি আমি নিৰ্বাচনত সকলোৱে জঁপিয়াই পৰিম। ৰঞ্জিত দত্ত ডাঙৰীয়াৰ নেতৃত্বত, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি জঁপিয়াই পৰিম, সভাপতি ডাঙৰীয়াৰ নেতৃত্বত জঁপিয়াই পৰিম, আৰু আমাৰ দলৰ প্ৰাৰ্থীক জিকোৱাত আমি সহায় চেষ্টা কৰিম। তেনেকুৱা অলপো বিৰোধ নাই। মই এটা কথা আপোনালোকক কওঁ, কোনে কি ভাবিছে এইটো এটা বেলেগ কথা, কিন্তু মই দৃঢ়তাৰে কওঁ আমাৰ মাজত ভাগ ভাগ নাই। দলে সিদ্ধান্ত যি ল'ব সেইটোৱে সিদ্ধান্ত। আজি ৰঞ্জিত দত্ত ডাঙৰীয়াই তেখেতৰ ভাষণত কৈছে যে প্ৰাৰ্থী আমাৰ পদুম ফুল আৰু আমাৰ কাৰ্যকৰ্তাসকল নিজে নিজে। গতিকে আমাৰ কাৰ্যকৰ্তাসকলে নিজে এজন কেণ্ডিডেট বুলি ইলেকশ্যন খেলিব, এনে কোনো দ্বন্দ্ব খৰিয়াল বাদ বিসম্বাদৰ কথা নাই। মই ইমান ডিটেইলছত নাজানো, কিন্তু এইবিলাক বেয়া খবৰ। অসমীয়া মানুহ যদি অসমতেই কাৰোবাৰ আক্ৰমণৰ বলি হ'ব লগা হয়, অত্যন্ত বেয়া খবৰ। আৰু এই পৰিৱেশটো দিনে দিনে বেয়া হৈ গৈ আছে, গতিকে আমি এই পৰিৱেশটোক সকলোৱে মোকাবিলা কৰিবলৈ অত্যন্ত সাহসিক পদক্ষেপ ল'ব লাগিব। মোৰ ইমান আইডিয়া নাই।